দেখো আগতে ওলাল কি টৌপিনা ডাঙা চাই যে আৰু গেল খেতা খেতা কেম্বল লৈ ঐ খেতা কম্বল লৈ বিয়া কৰে দি মোক টৌপিনা ডাঙা চাই সেইটো কলাক তাৰপিছত কেশল্যাক জুবিনে কলা কি এইটো চলাই এইটো বস্তু চলাই এইটো সংগীত সংগীত বিষয়ত এইটো চলাই কলাক তাৰ জুবিনে কি ওলালাক কোমল বুকু খান চুই চাং চুই চাং লাগে কোমল বুকু কাকা কা চুই সেইটো চুই চাং যায় সেইটো ওলালাক সেইটো গুচি ফেলে সেইটো পাৰ হ'ল এইবাৰ ওলালাক কি হ'ল সেইখন আৰু সেইডাল হয় না সেইখন কি বস্তু আৰু সেইডাল কি বস্তু এতিয়া যদি এই বস্তুটো যদি যদি চৰকাৰে বা যিমান কিবা যদি এইটো বস্তু হেৰি নকৰে নহয় মই কওঁ এইটো বেবিচাৰ হ'ব অহা বছৰ অকলে কি কৰোঁ তোমাক হেঁচা মাৰ ধৰোঁ যেন লাগে এইটো চলবো কাটি দিয়া।